হকিয়নীৰ পিছতে তসিফ আলী ফারুকীক চিনি নাপাও বুলি মন্তব্য হাফিজ রশিদ আহমদ চৌধুরী। তসিফৰ হৈ করিমগঞ্জৰ কংগ্ৰেছৰ প্ৰাৰ্থী তথা জ্যেষ্ঠ অধিবক্তা হাফিজ রশিদ আহমদ চৌধুরীয়ে উকালতি কৰিব বুলি ওলোৱা বাতৰি পিছতে সৃষ্টি হৈছিল তীব্র প্ৰতিক্ৰিয়াৰ। সংবাদ মাধ্যমৰ জৰিয়তে সকিয়াই দিছিল মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই। মুখ্যমন্ত্রীর সকিয়নীর পিছতেই হেনু এতিয়া তসিফ আলী ফারুকীক চিনি নাপায় হাফিজ রশিদ আহমদ চৌধুরীয়ে। তসিফর পরিয়ালেও যোগাযোগ করা নাই বলে দাবি হাফিজ রশিদ আহমদ চৌধুরীর। তসিফর হয়ে উকালতি করা বলে ওলা বাতরিক ভিত্তিহীন আখ্যা দিয়ে দুষ্ট চক্রয় নির্বাচনের প্রাক্ষণত অপপ্রচার করার অভিযোগ উত্থাপন করে কংগ্রেসের প্রার্থী তথা জ্যেষ্ঠ অধিবক্তাগিয়ে। কিন্তু দেওবারে তসিফর পিতৃয়ে স্পষ্টক কৈছিল জ্যেষ্ঠ অধিবক্তা তথা লোকসভা নির্বাচনের প্রার্থী হাফিজ চৌধুরীয়ে চোয়া চিতা করেছে তসিফর বিরুদ্ধে রুজু হওয়া গোচরটো। ভিত্তিহীন, মই মানুহ চিনিও নাপাও, মই কোনো মানে কন্টেক্ট কৰা নাই, মই গুৱাহাটীতো নাই। এতিয়াতো মই কেইদিন প্ৰেক্টিছো কৰিব নোৱাৰিম, মই যেহেতু ইলেকশ্যনত আছো, মই ইণ্টেৰিয়ৰ পুলিচ আছো, কোনে যে এনেকুৱা বস্তু ওলাই আছে মই নাজানো। যে তোমাক মেলাইন কৰাৰ কাৰণে এইবোৰ বস্তু কৰি আছে মই শুনা পাইছো, বোধে আমাৰ চিফ মিনিষ্টাৰ মহোদয়ে তেওঁ কৈছে, মই নাজানো কি ভিত্তিৰ ভিত্তি কৰি কৈছে তেওঁ, মই খবৰ লৈ আছো। মই যদি এনেকুৱা ভিত্তিহীন এনেকুৱা কোনো মই দেখা পাওঁ ৰিপৰ্ট কৰিছে, মই এইটো আইনী ব্যৱস্থা লওক মই চেষ্টা কৰোঁ। এইটো চক্ৰান্ত মানে অলপ শংকিত হৈ গৈছে কমিউনিজ চিত্ৰলৈ, ইমান শংকিত চিফ মিনিষ্টাৰক নিজে বাৰবাৰ মোৰ নাম লৈ বিভিন্ন ধৰণে বক্তব্য দি আছে, তাক মানে ইমান শংকিত হৈ গৈছে যে হাফিজ ৰশিদটো কি হৈছে মইতো নাজানো। মই এজন সাধাৰণ মানুহ, এজন সাধাৰণ মই এজন এডভকেট, মইতো ইমান ডাঙৰ মানুহো নহয়, মই কিমান কিয় ভয় কৰিব লগা হৈছে মই নাজানো। বাৰবাৰ মোৰ নাম লৈ এওঁলোকে বিভিন্ন ধৰণৰ মোক মেলাইন কৰাৰ চেষ্টা কৰি আছে, মই নাজানো। বতৰি এইটো কোনো আইডিয়াও নাই মোক এইটো ব্যাপাৰে, কোন মানুহ হয় কি হয় আৰু মই কি এইবোৰ মই ছাপোৰ্ট কৰিম নেকি এই বস্তু কঠোৰতম কঠোৰ যদি সঁচা অৰ্থে হৈ থাকে, কঠোৰ থাকে কঠোৰ শাস্তি হ'ব লাগে এওঁলোকক। যদি এনেকুৱা কোনো সঁচা অৰ্থে আমাৰ দেশৰ এগেইনষ্টত কোনো কথা কৈ থাকে বা দেশৰ সৰ্বাংগীন এগেইনষ্টত কোনো বক্তব্য ৰাখে এনি বডি হুৱেভাৰ হি মে বি মুছলিম, হি মে বি এনি ওৱান, মই এইটো বিচাৰিম যে এইটো কঠোৰ শাস্তি হ'ব লাগে এনেকুৱা মানুহৰ। আৰু দেওবাৰে পিতৃয়ে কি কৈছিল? আই আই টিৰ ছাত্ৰ তথা আই এছ আই এছৰ সদস্য তসিফ আলী ফারুকীৰ গোচৰ সন্দৰ্ভত পিতৃয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল গোচৰটো হাফিজ ৰশিদ আহমদ চৌধুৰীয়ে চাই থকা বুলি স্পষ্টকৈ সংবাদ মাধ্যমৰ সন্মুখত প্ৰকাশ কৰিছিল। আগবঢ়াইছো তসিফ আলী ফারুকীৰ পিতৃৰ ভাষ্য। হ্যাঁ তো জো ভি অব জেসা হোগা হোগা জো কোই গলতি হো জাতি হে কোই গলতি কর कोई जान बुझ के गलती हुई हो या अनजाने में हुई हो, लेकिन अगर गलती हो गई है तो एडवोकेट ले लिया है अभी? हाँ, हमारे हैं वो एडवोकेट हैं, वो ऑल इंडिया सेक्रेटरी रह चुके हैं, जो एमपी का इलेक्शन लड़ रहे हैं, हाफिज चौधरी साहब हैं और उनके जूनियर लोग हैं, जूनियर लोग देख रहे हैं चूंकि उनको थोड़ा सा वो देखे और बाकी सब जूनियर लोग देख रहे हैं, जूनियर आज़ाद साहब हैं ये लोग देख रहे हैं और कई लोग हैं। अब तो आए हैं तो सारी बात पता ही चल रहा है, हर चीज पता चल रहा है, लेकिन एलिगेशन जो लगा है उसमें बहुत ज्यादा गलत एलिगेशन लग गया, कैसे लग गया अभी अंदाजा नहीं हो रहा। और इन दौरे इतिया अभिजुक प्रति अभिजुक तुंगत तौसीफ अली फारूकीर होई করিমগঞ্জৰ কংগ্ৰেছৰ প্ৰাৰ্থী হাফিজ ৰশিদ আহমদ চৌধুৰীয়ে উকালতি কৰিব বুলি ওলোৱা খবৰক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। ভূতৰ লালসাত হাফিজ ৰশিদে এই কাম কৰা বুলি মুখ্যমন্ত্ৰীয়ে সমালোচনা কৰিছিল। বিজেপি চৰকাৰৰ দিনত ডাঙৰ কথা কৈ লাভ নাই বুলি হুংকাৰ দিয়ে মুখ্যমন্ত্ৰীয়ে। আইনৰ বিৰুদ্ধে গলে কুঁহিয়াৰ চেপা দিয়া হ'ব বুলি সকিয়াই দিছিল মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। তেওঁ ভোটৰ লালচাত কৰি আছে, কিন্তু অসমত এইবিলাক কথা কৈ লাভ নাই। অসমত কোন চৰকাৰ আছে তেওঁ জানে যে এই চৰকাৰৰ দিনত ডাঙৰ ডাঙৰ কথা কৈ লাভ নাই। মই এইটোৱে ক'লোঁ যে অসমত কাৰ চৰকাৰ চলি আছে সকলোৱে জানে, আৰু এইখন চৰকাৰৰ দিনত ডাঙৰ কথা কৈ লাভ নাই। আইনৰ গণ্ডিতে কথা ক'ব লাগিব, তাতকৈ ডাঙৰ কথা কৈ ইয়াত লাভ নাই। কংগ্ৰেছৰ প্ৰাৰ্থীজনে ভোটৰ লালচাত যি কৈছে কওক, সেইটো কোনো আপত্তি নাই, কিন্তু একচুৱেলি যদি বেয়া কাম কৰে এইখন চৰকাৰে কাকো নাচায়, আইনৰ বিৰুদ্ধে যোন যায় তাক কুঁহিয়াৰ চেপা দি চেপি দিয়ে। মই এইটোকে ক'লো ন, ইমান ভাল শব্দৰ পিছত আৰু কিয় লাগে, যে কুঁহিয়াৰ চেপা দি চেপি দিওঁ আৰু কি লাগে। আৰু এই মুহূৰ্তৰ ব্ৰেকিং নিউজ, তসিফ আলী ফারুকীক ন্যায় জিম্মালৈ প্ৰেৰণ।
দেওবাৰে আদালতত হাজিৰ কৰোৱা হৈছিল তসিফক। প্ৰয়োজনত জেললৈ জেলতেই জেৰা চলাব তসিফক। ব্ৰেকিং নিউজ। আই এছ আই এছৰ সদস্য, আই এছ আই এছক সমৰ্থন কৰি এছ টি এফৰ হাতত গ্ৰেপ্তাৰ হোৱা আই আই টি গুৱাহাটীৰ ছাত্ৰ তসিফ আলী ফাৰুকীক ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছে। দেওবাৰে আদালতত হাজিৰ কৰোৱা হৈছিল তসিফ আলী ফাৰুকীক। প্ৰয়োজনত জেলতেই জেৰা চলাব তসিফক। এছ টি এফৰ জিম্মাত আছিল তসিফ আলী ফাৰুকী। এছ টি এফৰ জিম্মাৰ সময়ছোৱাত প্ৰথম অৱস্থাত তসিফ আলী ফাৰুকীয়ে সহযোগ কৰা নাছিল তদন্তত, আৰু পৰৱৰ্তী সময়ছোৱাত কিছু সহযোগিতা আগবঢ়োৱা বুলিও জানিব পৰা হৈছিল। তসিফ আলী ফাৰুকী আই আই টি গুৱাহাটীৰ অত্যন্ত এজন মেধাৱী ছাত্ৰ, ইংৰাজীত যথেষ্ট পাৰ্গত এইজন তসিফ আলী ফাৰুকীয়ে। আনকি এছ টি এফৰ জিম্মাতো কোৰাণ শ্বৰীফ অধ্যয়ন কৰিছিল, পাঠ কৰিছিল, নামাজ পঢ়িছিল এছ টি এফৰ জিম্মাত। প্ৰথম অৱস্থাত মুখ খোলা নাছিল তসিফ আলী ফাৰুকীয়ে। এছ টি এফে জিম্মাত লৈ বিভিন্ন স্থানত অভিযান চলাইছিল। আই আই টি গুৱাহাটীত হোষ্টেলত লৈ গৈ অভিযান চলোৱা হৈছিল, আৰু শেহতীয়াকৈ আমিনগাঁৱৰ এটা মছজিদতো অভিযান চলাইছিল এছ টি এফে তসিফ আলী ফাৰুকীক লৈ। ন্যায়িক জিম্মালৈ অৰ্থাৎ কাৰাগাৰলৈ প্ৰেৰণ কৰা হ'ল তসিফ আলী ফাৰুকীক। বহুখিনি বিস্ফোৰক তথ্য ইতিমধ্যে এছ টি এফে লাভ কৰিবলৈ সক্ষম হৈছে। অসমত কেনেদৰে আই এছ আই এছৰ ঘাটি স্থাপন কৰিব পাৰি, কেনেদৰে সদস্য ভৰ্তি অভিযান চলাব পাৰি, তাৰ বিভিন্ন ধৰণৰ কূট কৌশল ৰচনা কৰি শ্লিপাৰ চেল হিচাপে বিভিন্ন ধৰণৰ পদক্ষেপ গ্ৰহণ কৰি আহিছিল আই এছ আই এছে। বিশেষকৈ ধুবুৰী ধৰমশালাৰ পৰা আই এছ আই এছৰ ইণ্ডিয়া গোটৰ দুই নেতাক গ্ৰেপ্তাৰ কৰাৰ লগে লগে এইসমূহ বিস্ফোৰক তথ্য পোহৰলৈ আহিছে। বিশেষকৈ বিশ্ববিদ্যালয়সমূহৰ একাংশ ছাত্ৰক কেনেদৰে টাৰ্গেট কৰি লৈছে আই এছ আই এছে, সেই তথ্য উন্মোচিত হৈছে। আৰু তসিফ আলী ফাৰুকীৰ হৈ ওকালতি কৰিব বুলি খবৰ ওলাইছিল কংগ্ৰেছৰ প্ৰাৰ্থী হাফিজ ৰচিদ আহমদ চৌধুৰী, আৰু তাকে লৈ মুখ্যমন্ত্ৰীগৰাকীৰ প্ৰতিক্ৰিয়া ইতিমধ্যে আমি আপোনালোকক শুনোৱালোঁ। আইনৰ বিৰুদ্ধে গ'লে কুঁহিয়াৰ চেপা দিয়া হ'ব বুলি হুংকাৰ মুখ্যমন্ত্ৰীৰ, আৰু তাৰ পিছতে সুৰ সলনি কৰিছে হাফিজ আহমদ চৌধুৰীয়ে। আৰু এই মুহূৰ্তৰ ব্ৰেকিং নিউজ, তসিফ আলী ফাৰুকীক ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছে। প্ৰয়োজনত আদালততে জেৰা চলাব এছ টি এফে তসিফ আলী ফাৰুকীক। দেশৰ উচ্চ শিক্ষাৰ প্ৰতিষ্ঠানসমূহক আই এছ আই এছে কেনেদৰে টাৰ্গেট কৰি লৈছে তাৰ এখন ভয়ানক ছবি প্ৰকাশ পাইছে তসিফ আলী ফাৰুকীৰ গ্ৰেপ্তাৰৰ লগে লগে। ইয়াৰ পূৰ্বে আলিগড় মুছলিম বিশ্ববিদ্যালয়ৰ কেইবাগৰাকীও ছাত্ৰক গ্ৰেপ্তাৰ কৰা হৈছিল, যি আই এছ আই এছৰ সৈতে সম্পৰ্ক থকাৰ বিস্ফোৰক তথ্য লাভ কৰিছিল এন আই এ। ধুবুৰী ধৰমশালাত আই এছ আই এছ ইণ্ডিয়াৰ দুই নেতাক গ্ৰেপ্তাৰ কৰা হৈছিল। হৰিশ ফাৰুকী আৰু অনুৰাগ সিং নামৰ দুই নেতাক গ্ৰেপ্তাৰ কৰাৰ লগে লগে পোহৰলৈ আহিছে কেনেদৰে এটা বৃহৎ নেক্সাছ এতিয়া গঢ় লৈ উঠিছে। এই নেক্সাছ কেনেদৰে অসমলৈ শিপাইছে, অসমৰ শিক্ষা প্ৰতিষ্ঠানসমূহলৈ শিপাইছে, যি নেকি অসমৰ নিৰাপত্তাৰ প্ৰতি এক ভাবুকি স্বৰূপ হৈ পৰিছে, আৰু এই ভয়ংকৰ প্ৰত্যাহ্বান আৰক্ষীয়ে নেওচিবলৈ তৎপৰতাৰে এই মুহূৰ্তত অভিযান চলাই আছে। এয়া তসিফ আলী ফাৰুকী। তসিফ আলী ফাৰুকীয়ে আমিনগাঁৱৰ মাৰিয়াপট্টিত থকা মছজিদত সঘনাই গৈছিল। আই আই টি গুৱাহাটীৰ একাংশ ছাত্ৰৰ সৈতে প্ৰায়ে এই মছজিদটোলৈ গৈছিল। এই মছজিদটোৰ ইমামকো ইতিমধ্যে আৰক্ষীয়ে সোধা পোছা চলাইছে। তসিফ আলী ফাৰুকীৰ মোবাইলটো মছজিদটোৰ ইমামে লুকুৱাই ৰখাৰ তথ্যও আনকি লাভ কৰা হৈছে। এই মছজিদটোৰ পৰা অসমত আই এছ আই এছৰ সদস্যভৰ্তি অভিযান বা সংঘবদ্ধ কৰাৰ পৰিকল্পনা গ্ৰহণ কৰাৰ বিভিন্ন তথ্য লাভ কৰা বুলি জানিব পৰা হৈছে। অৱশ্যে তদন্তৰ খাতিৰত সকলো কথা এতিয়াও প্ৰকাশ কৰা নাই এছ টি এফে। প্ৰথম অৱস্থাত মুখ খোলা নাছিল এছ টি এফৰ জিম্মা তসিফ আলী ফাৰুকীয়ে। বহুখিনি আপত্তিজনক তথ্য সংগ্ৰহ কৰিছে তসিফ আলী ফাৰুকীৰ পৰা, তসিফৰ লেপটপৰ পৰা বিভিন্ন তথ্য সংগ্ৰহ কৰিছে, অনলাইনৰ জৰিয়তে কেনেদৰে এইসকল সদস্যক বা এইসকল ছাত্ৰক প্ৰশিক্ষণ দিয়া হৈছিল, ছটাকৈ বিশেষ এপ ব্যৱহাৰ কৰা হৈছিল, বিভিন্ন ধৰণৰ এপ্লিকেশ্যন ব্যৱহাৰ কৰা হৈছিল এইসকল ছাত্ৰক অনলাইন প্ৰশিক্ষণ দিবলৈ, সকলোখিনি তথ্যই ইতিমধ্যে এছ টি এফে সংগ্ৰহ কৰিছে।
লগতে আই আই টি গুৱাহাটীৰ আন দুই এজন ছাত্ৰকো নিৰীক্ষণত ৰাখিছে এছ টি এফে। আদালতত হাজিৰ কৰোৱাৰ সময়ত প্ৰথম অৱস্থাত এজন তছিফ আলী ফাৰুকীয়ে ভাৰতীয় সংবিধান ভাৰতীয় ন্যায়পালিকাক ককৰ্থনা কৰিছিল, ভাৰতীয় সংবিধান অবৈধ বুলি আখ্যা দিছিল, অভিহিত কৰিছিল তছিফে। আনকি নিজৰ বাবে অধিবক্তা নিবিচাৰে বুলিও উল্লেখ কৰিছিল, প্ৰয়োজনত কাৰাগাৰতে থাকিব। কেনেদৰে আই এছ আই এছৰ চিন্তাধাৰাৰে এইসকল ছাত্ৰক অনুপ্ৰাণিত কৰিছিল, সকলো বিস্ফোৰক তথ্যই সন্মুখলৈ আহিছে। সতীৰ্থ সাংবাদিক বিৰিঞ্চি কুমাৰ ডেকাৰ সৈতে সংযুক্ত হৈছোঁ। বিৰিঞ্চি, তছিফ আলী গ্ৰেপ্তাৰৰ লগতে আপুনি যিসমূহ তথ্য বিগত সময়ছোৱাত জনাই আহিছিল আৰু এইখিনি মুহূৰ্তৰ ডাঙৰ খবৰ যে ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হ'ল, প্ৰয়োজনত কাৰাগাৰতে এতিয়া জেৰা চলাব এছ টি এফে। নিশ্চয় জয়ন্ত, যে আচলতে যি 15 দিনৰ যি এছ টি এফৰ জিম্মাত আছিল তছিফ আলী ফাৰুকী, দেখা পোৱা গৈছে যি প্ৰথম যি 10 দিনৰ জিম্মাত থাকোঁতে কিন্তু এগৰাকী তছিফে কেৱল কোৰাণ শ্বৰীফৰ সেই যিসমূহ তেওঁলোকৰ কথা আছে সেইসমূহৰহে তেওঁক যদি প্ৰশ্ন সোধা হয় তেওঁ কোনো ধৰণৰ উত্তৰ নিদিয়ে। ভাৰতবৰ্ষৰ ন্যায় ব্যৱস্থা বা ভাৰতবৰ্ষৰ যিটো এটা ছিষ্টেমত চলি থকা হৈছে বা অৰ্থনৈতিক ব্যৱস্থাই হওক বা ৰাজনৈতিক সেই সকলোখিনিক তেওঁ আচলতে প্ৰথমতে তেওঁ উপলঙা কৰিছিল বা সেইসমূহ তেওঁ মানি নচলোঁ বুলি কৈছিল, অবৈধ বুলি কৈছিল। কিন্তু পৰৱৰ্তী যেতিয়া সেই 5 দিনৰ জিম্মাত লৈছিল এছ টি এফে, তেতিয়া কিন্তু এগৰাকী তছিফে হয়তো তেওঁৰ যিধৰণে আচলতে ভুল কৰিছে আই চি এছক সমৰ্থন কৰি সেইটো তেওঁ হয়তো অনুশোচনা হৈছে আৰু তাৰ পৰৱৰ্তী সময়ত তেওঁ আই চি এছ সম্পৰ্কত তেওঁ কি আচলতে নামনি অসমৰ পৰা গুৱাহাটী মহানগৰীলৈকে কি ডেভেলপমেণ্ট হৈছিল সকলোখিনি কথা তেওঁ এছ টি এফক স্বীকাৰ কৰিছে। আৰু সেই তেওঁৰ স্বীকাৰোক্তিৰ ভিত্তিতে মৰিয়াপট্টিৰ যি জামে মছজিদ তাত অভিযান চলাইছিল, যিগৰাকী গুলজাৰ হুছেইন ইমাম তেওঁৰ লগত কেনেধৰণৰ সম্পৰ্ক আছিল সেইখিনি কথাও কোৱা হৈছে। আৰু কালিৰ দিনটো যিহেতু ইমামগৰাকীক দিনজোৰা জেৰা কৰিছে আৰু তেওঁক ষ্টেটমেণ্ট লৈ পৰৱৰ্তী সময়ত তেওঁ 41A ষ্টেটমেণ্টসহ তেওঁ চি আৰ পি চিত তেওঁক এখন নটিচ দিয়া হৈছে যে তেওঁক যেতিয়াই আচলতে এছ টি এফে বিচাৰে তেতিয়াই তেওঁ এছ টি এফৰ কাৰ্যালয়ত হাজিৰ হ'ব লাগিব। সমগ্ৰ বিষয়টোক লৈ এছ টি এফে যিধৰণে তদন্ত কৰি আছে সেই তদন্তত তেওঁ প্ৰত্যেক দিনে আচলতে সহযোগিতা কৰি যাব লাগিব বুলি তেওঁ লিখিতভাৱে দিছে আৰু যাৰ বাবে তেওঁক যাবলৈ দিয়া হৈছে। আৰু সমগ্ৰ বিষয়টোক লৈ কেৱল যে এগৰাকী তছিফ আলী ফাৰুকীয়ে যে আচলতে আই চি এফক সমৰ্থন কৰিছে এনে নহয়, আই আই টি গুৱাহাটীত এনে বহুকেইজন ছাত্ৰ আছে বৰ্তমানেও যিকেইজনে সেই সময়ত তছিফ আলী ফাৰুকীৰ সমানেই আচলতে আই চি এফক সমৰ্থন কৰিছিল। কিন্তু এগৰাকী তছিফ আলী ফাৰুকীক গ্ৰেপ্তাৰ এইকাৰণে কৰা হ'ল যে তেওঁ সামাজিক মাধ্যমত মুকলিভাৱে হাতত পতাকা লৈ হাজোৰ সেই ৰাজপথত তেওঁ গৈ আছিল। কিন্তু এই বাকীকেইজন ছাত্ৰকো এই মুহূৰ্তত সম্পূৰ্ণ নজৰত ৰাখি এছ টি এফে দেখা পোৱা গৈছে সমগ্ৰ বিষয়টোক লৈ যে কেৱল এছ টি এফে আচলতে কাম কৰি আছে তেনে নহয়, এন আই এ দিল্লীয়ে আচলতে সমগ্ৰ গোটেই বিষয়টোক লৈ ভাৰতবৰ্ষত আই চি এছে যিধৰণে নেটৱৰ্ক আচলতে চলাইছিল, যিধৰণে হৰিশ ফাৰুকী অনুৰাগ সিঙে আচলতে সদস্যভৰ্তি পুঁজি সংগ্ৰহৰ কাম কৰিছিল, সমগ্ৰ বিষয়টোক এই মুহূৰ্তত নিৰীক্ষণত আছে। আৰু এই মুহূৰ্তত যিহেতু হৰিশ ফাৰুকী আৰু অনুৰাগ সিঙক মুম্বাই এটা বিশেষ কুটাঘাতমূলক ঘটনাৰ বাবে তেওঁক তাত জিম্মাত লৈ তাত জেৰা কৰি থকা হৈছে আৰু সেই জেৰাটো আচলতে অসমৰ লগত থকা কিছু সম্পৰ্কৰ কথা স্বীকাৰ কৰিছে। দেখা পোৱা গৈছে ধুবুৰীত আহি যেতিয়া বাহৰ পাতি আছিল তাত একাংশ লোকে সহায় কৰিছিল, সেই লোকসকল কোন আছিল তাৰো এখন তালিকা প্ৰস্তুত কৰি সেইসকলক নিৰীক্ষণ কৰি থকা হৈছে যে তেওঁলোকে আচলতে সেই হৰিশ ফাৰুকী আৰু অনুৰাগ সিঙক অজানিতে সহায় কৰিছিল নে তেওঁলোকে সেই ভাৰত বিৰোধী কাৰ্যকলাপ বা আই চি এছক আই চি এছৰ সেই নেতাকেইজনে আচলতে যিধৰণে কুটাঘাতমূলক ঘটনা সংঘটিত কৰিবলৈ অসমলৈ আহিছিল তেওঁলোকক জানি খুজি তেওঁলোকক সহায় কৰিছিল, সেই ক্ষেত্ৰতো আচলতে তদন্ত যিহেতু কৰি থকা হৈছে। আৰু কালিৰ দিনটোত এগৰাকী তছিফ আলীৰ পিটিয়ে কৈছে যে তেওঁলোকে যিহেতু অধিবক্তা নিয়োগ কৰা কথা কোৱা হৈছে, অধিবক্তাক লৈ এতিয়া অভিযোগ উঠা পৰিলক্ষিত হৈছে। বিৰিঞ্চি, দেখিবলৈ পোৱা হৈছে যে কংগ্ৰেছৰ প্ৰাৰ্থী কৰিমগঞ্জৰ হাফিজ ৰচিদ আহমদ চৌধুৰী তেওঁ ওকালতি কৰিব বুলি ফাৰুকীৰ পিতৃয়ে স্পষ্টকৈ উল্লেখ কৰিছে। তাৰপিছত মুখ্যমন্ত্ৰীৰ হুংকাৰৰ পাছত যেন সুৰ সলাইছে হাফিজ ৰচিদ আহমদ চৌধুৰীয়ে। নিশ্চয়কৈ জন্ম আচলতে কালি তছিফ আলী ফাৰুকীৰ পিতৃয়ে আচলতে স্পষ্টকৈ কৈছিল যে কংগ্ৰেছৰ যিগৰাকী প্ৰাৰ্থীয়ে এইবাৰ নিৰ্বাচনত কৰিমগঞ্জৰ পৰা নিৰ্বাচন খেলিব তেওঁৱেই আচলতে তছিফৰ হৈ ওকালতি কৰিব বুলি তেওঁ কৈছিল। আৰু সেই কথাটো আচলতে যেতিয়া আমি সংবাদ মাধ্যমত প্ৰচাৰ কৰিছিলোঁ লগে লগে আচলতে মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছিল যে আইনৰ বিৰুদ্ধে যোন যাব তেওঁক আমি কুঁহিয়াৰ চেপা দৈ আচলতে চেপি পেলাম, আইনৰ ঊৰ্ধত আচলতে কোনো নহয়। গতিকে এই যেতিয়া এনেধৰণৰ এটা প্ৰতিক্ৰিয়া আহিল তেতিয়া তাৎক্ষণিকভাৱে এগৰাকী হাফিজ
হাফিজ রশিদ আহমেদ চৌধুরী নিশার ভাগলে স্টেটমেন্ট এটা দিছে যে আসল তোসিফ আলী ফারুকী হয়ে উকালতি নকরে বা তেনে ধরনের কোনো কথা বতরা চলা নাই বলে কেছে। কিন্তু এগারী পিতৃয়ে কিন্তু সেই কথা দিনের ভাগতে স্পষ্টকে কৈছিল যে আমি সেইজন অধিবক্তার কথা পাতি যিজন অধিবক্তায় তোসিফক সহায় করব বা তোসিফে জামিনত মুক্তি হয়ে অহার ক্ষেত্রে সহায় করব। গতি এই কথাখি এই মুহূর্তে যেহেতু হাফিজ রশিদ আহমেদ চৌধুরী সমগ্র বিষয়টুক যেটা নহয় বলে কেছে হয়তো জুনিয়র কোনোবা হয়তো এডভোকেটলে হয়তো সেই বিষয়টা ঠেলি দিব বা দায়িত্ব দিব। কিন্তু সমগ্র বিষয়টুক পরবর্তী সময় যেটা মুখ্যমন্ত্রীগুলো যেটা বিষয়টুক যেটা এনে ধরনের একটা দেশ বিরোধী বা আইসিসর দরে একটা সন্ত্রাসবাদী সংগঠনক সমর্থন করা এজন ছাত্রর হয়ে যেটা ওকালতি করবলে এজন কংগ্রেসের প্রার্থী এনে ধরনের আগবাড়ি অহা বিষয়টুক যেটা মুখ্যমন্ত্রীগুলো তাৎক্ষণিকভাবে প্রতিক্রিয়া প্রকাশ করলে তৃতীয় আসলে আমি ভাষ্য সেই আগবাই লোক বিচারিম আকো এবার তোসিফ আলী ফারুকীর পিতৃয়ে কালি সংবাদ মাধ্যমের সম্মুখত কেনেদরে স্পষ্টকৈ হাফিজ রশিদ আহমদ চৌধুরীর নামটো উল্লেখ করেছিল আমি সেই ভাষ্য আকো এবার আগবাই লম সংযুক্ত হয়ে থাকক। হ্যাঁ তো যদি জেসা হোগা কই গলতি হয়ে যাতি হই গলতি কই জান বুঝ কে গলতি হুই হো ইয়া অনজানে হুই হো লেকিন আগর গলতি হো গই হ্যাঁ অ্যাডভোকেট লে লিয়া হ্যাঁ হ্যাঁ আমারে হ্যাঁ ও অ্যাডভোকেট হ্যাঁ ও অল ইন্ডিয়া সেক্রেটারি রহ চুকে হ্যাঁ যো এমপি কা ইলেকশন লড় রে হ্যাঁ হাফিজ চৌধুরী সাহেব হ্যাঁ আর উনকে জুনিয়র লোক হ্যাঁ জুনিয়র লোক দেখ রে চুকে উনকো থা সাহ দেখে আর বাকি সব জুনিয়র লোক দেখ রে হ্যাঁ জুনিয়র আজাদ সাহেব হ্যাঁ লোক দেখ রে হ্যাঁ আর কই লোক হ্যাঁ আব তো আয়ে হ্যাঁ তো সারি বাত পতা হি চল রা হ্যাঁ হর চিজ পতা চল রা হ্যাঁ লেকিন এলিগেশন যো লগা হ্যাঁ উসমে বহুত জাদে গলত এলিগেশন লগ গিয়া কেসে লগ গিয়া আমি আন্দাজা নেই হুয়া। আর এজন তোসিফ আলী ফারুকী আই আই টি গুয়াহাটির ছাত্র আই এস আই এসর সদস্য যেদ্রোহিতার কামত জড়িত হয়ে পড়ছিল আর সেই দেশদ্রোহী এজনের হয়ে ওকালতি করার আগ্রহ প্রকাশ করার কথা উল্লেখ করেছিল তোসিফ আলী ফারুকীর পিতৃ বিশেষ হাফিজ রশিদ আহমদ চৌধুরীর কথা উল্লেখ করেছিল বীরেনসি। কিন্তু শেহতীয়াক মুখ্যমন্ত্রীর যে কঠোর সকিয়নি কঠোর হুঙ্কার আইনের বিরুদ্ধে গেলে কুঁহিয়ার চেপা দিয়া হব বলে উল্লেখ করেছিল মুখ্যমন্ত্রী আর তারপর এটা হাফিজক চিনি নাপাও বলে কলে ক্ষমা করব তারপর এটা তোসিফ আলী ফারুকীক চিনি নাপাও বলে কলে হাফিজ রশিদ আহমদ চৌধুরী যজন তোসিফে সমগ্র রাজ্য তুলপার লগাইছে তেও হেনো এটা চিনিয়ে নাপায় হাফিজ রশিদ আহমদ চৌধুরী। নিশ্চয় যন্ত্র আসলে সমগ্র বিষয়টা আসলে হাফিজ রশিদ আহমেদ চৌধুরীর পিতৃয়ে যেহেতু যেতায় এগারী তোসিফ আলী ফারুকী যেটা গ্রেপ্তার হয়েছিল এস টি এফত গ্রেপ্তার হওয়ার পাছতে আসলে তোসিফ আলীর পিতৃ মাতৃ গাহি গুয়াহাটীত উপস্থিত হয়েছিল আর বিভিন্নজনের আসলে পরামর্শ গ্রহণ করেছিল যে কোন অধিবক্তার ওসর গেলে পুত্র আসলে অতি সোনকালে জামিন পাব। গতি একাংশ লোকে সেই পরামর্শ দিছিল যে হাফিজ রশিদ আহমেদ চৌধুরী এগারী জ্যেষ্ঠ অধিবক্তা কথা কৈছিল সমগ্র বিষয়টুক যথেষ্ট আসলে অগ্রগতি হয়েছিল সেই কথাটা কালি যেহেতু তোসিফ আলী ফারুকীক যেহেতু আদালতের হাজির করা হয়েছিল আর কালি ন্যায়িক জিম্মালয় যেহেতু প্রেরণ করা হয়েছে। গতি কালি দিন ফালের জামিন আবেদনের যেহেতু একটা প্রক্রিয়া থাকে যিদিনা আসলে ন্যায়িক জিম্মালয় প্রেরণ করা হয় গতি কালি দিন হয়তো এইগারী হাফিজ রশিদ আহমেদ চৌধুরী হয়ে কোনো অধিবক্তায় হয়তো সাকে কালি জামিন আবেদন যেহেতু করেছিল গতি সমগ্র বিষয়টুক যেহেতু সংবাদ মাধ্যমের আগত কৈছিল যে এগারী অধিবক্তায় তেওঁৰ পুত্ৰ হয়ে যেহেতু যুঁজিব আদালতত গতি সমগ্র বিষয়টুক যেটা সংবাদ মাধ্যমত প্রচার হল আর তাৎক্ষণিকভাবে মুখ্যমন্ত্রীগুলো কৈছে যে যেনে ধরনের আইসিসর দরে একটা সন্ত্রাসবাদী সংগঠনক সমর্থন করা এজন ছাত্র যেহেতু সমর্থন করেছে সমর্থন করা মানে আসলে সংগঠনটির এগারী সদস্য দরে আসলে জ্ঞান করা হয় যে দেশ বিরোধী একটা কার্যকলাপর জড়িত গতি এজন যুবকর হয়ে যিগৰাকী আসলে যুঁজিবলে হব বা আইনের বিরুদ্ধে আসলে যিধরণে কাম করব আমি কোনো কারণে সুদায় নেরো বা আমি কুঁহিয়ার চেপাই চেপি পেলাম বলে মুখ্যমন্ত্রীগুলো কঠোর সকিয়নি দিয়ার পাছতে আসলে এগারী হাফিজ রশিদ আহমেদ চৌধুরী সুর সলনি হয়েছে যেহেতু নির্বাচনত যেহেতু প্রতিদ্বন্দ্বিতা করেছে তখেতর নির্বাচনত একটা বিরূপ প্রভাব পড়ব বলে আসলে নিশার ভাগলে ততাতয়াকৈ এনে ধরনের একটা মন্তব্য দিছে। গতি কিন্তু পরবর্তী সময় বিষয়টি এই সময়সোৱাত ন্যায়ালয়ের মজিয়াত যেহেতু সমগ্র বিষয়টি চলিব তেতিয়া আসলে স্পষ্ট হব আসলে তেখেতর হয়ে হাফিজ রশিদ আহমেদ চৌধুরী যুঁজে নে আন কোনো অধিবক্তায় আসলে যুঁজে। ধন্যবাদ বীরেনসি আপনার ধন্যবাদ জ্ঞাপন করছো সতীর্থ সাংবাদিক বীরেনসি কুমার ডেকায় আমাক প্রতিটি দিনের আপডেট জানাই আহিছে আর এইখানে মুহূর্তের ডাঙর খবর অবশেষত পনেরো দিনের এস টি এফর জিম্মার উকলি যাওয়ার পিছত ন্যায়িক জিম্মালয় প্রেরণ করা হল তোসিফ আলী ফারুকীক।